नमस्कार एलिभनल नतुन एट भिडिओ लगे पुनः स्वागत जाना बंधु बान्धवी एक भिडियो आम कई गुतवपूर्ण टपिकर विषय आलोचना करम। तो बंधु बान्धव जिस छात्र छात्री बीएडत एडमिशन लम भाई से छात्र छात्री कारण यह भिडिओ खूब गुतवपूर्ण। तो बंधु बान्धव आशा करके भिडिओ प्रथम शेष लगे चाह और जिसके चेनेल नतुनक आई तो चेनेल सबसक्राइब कर बेल नोटिफिकेशन अलग सिलेक्ट कर नपहर। तो बंधु बान्धवी बोलक आम पलम नक आज भिडिओ आरम्भ करूँ। तो बंधु बान्धवी मैं आज दुखन मान बी एड कलेज भिजिट कर तारेपा किसान तथ्य पाई ये तथ्यखिन शेयर करूँ। तो बंधु बान्धवी आपलोक निश्चय गमे पासी किसान बी एड कलेज एडमिशन फर्म दी थका। तो बंधु बान्धवी आपलोक जिस गम पाए जीवर कलेजबूर एडमिशन फर्म दी थका तो फर्म इतने कलेेक्ट कर पे कारण गुवाहाटी यूनिवर्सिटी अति शीघ्र कलेजबूर गाइडलैन फर्म एन दी दी अर्थात अहकाली भर मोस्ट प्रबेबलि दी दी जीख गम पाँच अहकालीपर विभिन्न कलेज एडमिशन फर्म दिया हम। तो कौनबूर कलेज दिया हम ये तो निश्चित नए कि वेबसाइट निश्चय क्या परिवर्तन हम। तो जो क्या नोटिफिकेशन आए आपल निश्चय शेयर करम। तो बंधु बान्धव मैं विभिन्न कलेज अफिशियल वेबसाइट भिजिट करलो कि नतुनक एक नोटिफिकेशन दिया ना देखा पासी जो दिए तेन आपल शेयर निश्चय करम। तो बंधु बान्धव आपलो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 
আপোনালোকে এতিয়া নিজে খবৰ ৰাখিব লাগিব। কাৰণ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত থকা এফিলিয়েটেড কলেজ গোটেইকেইটাত ঘূৰাটো সম্ভৱ নহয় মই অকলে। তো আপোনালোকৰ এইখিনি দায়িত্বটো নিজৰ ল'বই লাগিব। তো ক'ত ক'ত দি থকা হৈছে এইখিনি আশা কৰিছোঁ আপোনালোকেও শ্বেয়াৰ কৰিব আমাৰ লগত, যিখিনি মই পাৰোঁ অনলাইনৰখিনি মই আপোনালোকৰ শ্বেয়াৰ কৰিম, যিকোনো ফৰ্মেই হওক বা মেৰিট লিষ্টেই হওক। তো বন্ধু বান্ধৱীসকল, মই আজি বকোত থকা যিখন কলেজ আছে তাতে ভিজিট কৰিছিলোঁ আৰু তাৰে পৰা খবৰ পালোঁ যে অহাকালিৰ পৰা এপ্লিকেশ্যন ফৰ্ম বিতৰণ কৰা হ'ব তাতে। আৰু লগতে আৰু এখন কলেজৰ পৰা খবৰ পালোঁ যে যেতিয়ালৈকে গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা গাইডলাইন নটিফিকেশ্যন নাহে তেতিয়ালৈকে তেখেতে এই বিএড এণ্ট্ৰেঞ্চৰ পিছত যি এডমিশ্যন প্ৰচেছ সেয়ালৈকে আগবাঢ়িব নোৱাৰে। তো পোনপ্ৰথমতে গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা গাইডলাইন নটিচ আহিব লাগিব। তো তাৰপিছতহে তেখেতসকলে এডমিশ্যন ফৰ্ম বিতৰণ কৰিব। তো মষ্ট প্ৰবেবলি য'ত য'ত দি থকা হৈছে তাৰে পৰা আপোনালোকে এতিয়া এপ্লিকেশ্যন ফৰ্মবোৰ কালেক্ট কৰিব, ছাবমিট আগতে নকৰিব। কাৰণ যেতিয়ালৈকে কেটাগৰী ৰেংক লিষ্ট নাহে তেতিয়ালৈকে ছাবমিশ্যন কৰি লাভ নাই। কাৰণ এপ্লাই কৰোঁতে কেটাগৰী ৰেংকটো লাগিব আপোনালোকক এডমিশ্যন ফৰ্মত ভৰিব লাগিব। তো এই যিবোৰ দেখি আছে এইবোৰ হৈছে কলেজ যিবোৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত এফিলিয়েটেড হৈ আছে। তো এইবোৰ কলেজত আপোনালোকে এপ্লাই কৰিব পাৰিব। তো আপোনালোকৰ যিটো কলেজত কনভেনিয়েণ্ট হয় সেইটো কলেজত এপ্লাই কৰিব, কেৱল এটা নহয় বহুতকেইটা কলেজতে এপ্লাই কৰিব পাৰিব। তো এতিয়া আপোনালোকে ফৰ্মটো কেনেকুৱা হ'ব চাই লওক। তো বন্ধু বান্ধৱীসকল, এইটো হৈছে আগৰ ইয়াৰৰ এটা ফৰ্ম অৰ্থাৎ এডমিশ্যন ফৰ্ম। আৰু তাতে কি কি লাগিব আপোনালোকে ইয়াত চাওক। ইয়াত সুন্দৰকৈ দি আছে এপ্লিকেশ্যন ফৰ্ম নাম্বাৰটো, যিটো আমি এপ্লিকেশ্যন অৰ্থাৎ এপ্লাই কৰোঁতে যিটো নাম্বাৰ পাইছোঁ। এণ্ট্ৰেঞ্চ ৰোল নাম্বাৰটো লাগিব, কেণ্ডিডেটৰ নাম লাগিব, ৰেংক ইন মেৰিট লিষ্ট অপেন অৰ্থাৎ অপেন কেটাগৰীত আপোনাৰ কিমান ৰেংকত আছে, লগতে ৰেংক ইন কেটাগৰী অৰ্থাৎ কেটাগৰী ৰেংকটো লাগিব। এইটো আপোনালোকে নিশ্চয় গমেই পাইছে, মই বাৰে বাৰে কৈ আছোঁ কেটাগৰী ৰেংকটো খুবেই গুৰুত্বপূৰ্ণ। তাৰপিছত আপুনি যদি পি ডব্লিউ ডি ষ্টুডেণ্ট হয় তেনেহ'লে আপোনাৰ পি ডব্লিউ ডি ৰেংক কিমান সেইটো আপোনালোকক লাগিব। তো এতিয়া আপোনালোকক কি কি ছাবমিশ্যন কৰিব লাগিব সেইখিনিও খুবেই গুৰুত্বপূৰ্ণ। তো সেইখিনিও চাই লওঁ। তো ইয়াত এণ্ট্ৰেঞ্চৰ এডমিট কাৰ্ডৰ কথা কৈছে, তো এইটো আপোনালোকক জেৰক্স লাগিব, লগতে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটটো মেণ্ডেটৰী হয় এইটোও লাগিব। তো ইয়াতে আপোনালোকক কৈ থৈ দিওঁ, যিসকল OBC ষ্টুডেণ্ট হয় তো সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে NCL2 হয়তো খুবেই মেণ্ডেটৰী হ'ব পাৰে। কাৰণ কিছুমান কলেজত NCL2 লাগে, কিছুমান কলেজত নালাগে। তো এইটো আপোনালোকে কলেজবোৰত আগতে সুধি ল'ব যে NCL2 লাগিব নেকি যিসকল ছাত্ৰ ছাত্ৰী OBCৰ হয়। কাৰণ আপুনি যদি অপেন কেটাগৰীত পাই যায় ছিট তেনেহ'লে NCL2 মেণ্ডেটৰী নহয়, কিন্তু আপুনি যদি OBCৰ ৰিজাৰ্ভেশ্যন কেটাগৰীত পায় তেনেহ'লে NCL2 লাগিব পাৰে। কিছুমান কলেজত লাগে কিন্তু কিছুমান কলেজত নালাগে। যেনেকুৱা আপোনালোকে নিশ্চয় গমেই পাইছে বড়োলেণ্ড ইউনিভাৰ্চিটি যিসকল ছাত্ৰ ছাত্ৰী NCL নাছিল সেইসকল ছাত্ৰ ছাত্ৰীক এডমিশ্যন দিয়া হোৱা নাছিলে। তো গুৱাহাটী ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত এনেকুৱা হ'ব পাৰে। তো বন্ধু বান্ধৱ, তাৰপিছত আপোনালোকক লাগিব আমাৰ যিটো মেৰিট লিষ্টখন, তাৰে যিটো পেজত আপোনালোকৰ নাম আছে সেইটো পেজ জেৰক্স লাগিব, লগতে আপোনালোকৰ অল ৰিলেভেণ্ট মাৰ্কশ্বিটৰ কথা হৈছে অৰ্থাৎ HSLC পৰা আৰম্ভ কৰি গোটেইখিনি মাৰ্কশ্বিট লাগিব। কিন্তু ফাইনেল মাৰ্কশ্বিট লাগিব, এনেই ছেমিষ্টাৰ ইয়াৰত সেইবোৰৰ মাৰ্কশ্বিট নালাগে, কেৱল ফাইনেলটো হ'লেই হ'ব। আৰু বাকী পাছপৰ্ট ফটো ইয়াত দুকপিৰ কথা কৈছে, কিন্তু মষ্ট প্ৰবেবলি বেছিভাগ কলেজত তিনিকপি লাগে। তো এতিয়া বন্ধু বান্ধৱীসকল, কথা হ'ল আপোনালোকৰ যি ডকুমেণ্টছ আছে এয়া প্ৰত্যেকটো কলেজৰ কাৰণে দুটা ছেটকৈ লাগিব। আপুনি যিমানকেইটা কলেজত এপ্লাই কৰিব প্ৰত্যেকটো কলেজৰ কাৰণে দুটাকৈ ছেট লাগিব। ইয়াত লিখি দিয়া নাই কিন্তু বেছিভাগ কলেজত এপ্লাই কৰোঁতে দুটাকৈ ছেটেই লাগে আমাৰ হাৰ্ড কপি হিচাপে। তো যেতিয়া আপোনালোকে এপ্লিকেশ্যন ফৰ্মবোৰ কালেক্ট কৰিব তাতে সুন্দৰকৈ দিয়াই থাকিব কি কি লাগিব। তো মষ্ট প্ৰবেবলি এইখিনিয়ে লাগিব এপ্লাই কৰাৰ কাৰণে।
তো বন্ধু বান্ধবসকল, এতিয়া আপোনালোকে লাহে লাহে সাজু হবরে হল, কারণ যেহেতু ফর্ম দিয়া স্টার্ট হয়েছে তেনহলে এপ্লাই স্টার্ট হবই। তো আপোনালোকে একো জেরস আগতে নকৰিব, আগতে ফর্মটো আনি লব, ফর্মত যি ইনস্ট্রাকশন দিয়া থাকিব সেইমতে আপোনালোকে সব করব, ফটো ইমান উলিয়াব নালাগে, কেবল এনে আর পয়সা খরচ করে কি লাভ। তো সেইখিনি আপোনালোকে আগতে করব নালাগে, আগতে আপোনালোকে ফর্মখিনি কালেক্ট করে লোক, তারপর তাতে যি ইনস্ট্রাকশন দিয়া থাকে সেইমতে আপোনালোকে আগবাড়ি স্টেপ বাই স্টেপ। তো বন্ধু বান্ধবসকল, ইয়াতে আপোনালোকসকললে একটা সৰু অনুরোধ জানাইছো, যিসকল ছাত্রছাত্রী বিভিন্ন কলেজের পর ফর্ম পাব এইটো ইয়ারর, সেই ফর্মবর মোর জিমেইল যেটো ডিসপ্লে দেখা পাইছে এইটো জিমেইলত পঠাই দিব বলে আশা করছো, কারণ বহুত ছাত্রছাত্রী কেবল ফর্মর কারণে গাড়ি ভাড়া করে তাতে যাব লাগবে। তো এইখিনি খরচ যদি আমি রেহাই করব পারো তেনহলে একটা সুন্দর উপায় আছে, আপোনালোকে যদি মোক শেয়ার করে তেনহলে মই বিভিন্ন ভিডিও ডেসক্রিপশনত মই কই কই দি দিম যে কোনটো ভিডিও ডেসক্রিপশনত কোনটো কলেজের এপ্লিকেশন ফর্ম আছে, তো তারপরে তেখেতসকলে অতি সহজে ডাউনলোড করে লোক পাব। এইটো বহুত ছাত্রছাত্রীর কারণে সুবিধাজনক হব, কারণ কেবল একটা ফর্মর কারণে গাড়ি ভাড়া করে সেই কলেজত গই কালেক্ট করে গাড়ি ভাড়া করে আকো সাবমিট করবলে যাওয়াটা এনেকাকে বহুত খরচ হয়ে যায়। তো বন্ধু বান্ধব, আপনার নিশ্চয়ই গমে পায় আমি অসমের বেশিরভাগ লড়া ছোৱালী দুখিয়া ঘরের পরে হয়, তো আমি যদি এই ফর্মখিনি কালেক্ট করবলে যাওয়ার কারণে যেখানে খরচ হয় এইখানে যদি আমি রেহাই করে পড়ি তথাপি আমার কারণে খুবই ভাল কথা। তো যখন ছাত্রছাত্রী আগতে পায় প্লিজ ক্যামেরা করি, অর্থাৎ যেহেতু জেরক্সে হব তো ক্যামেরা করে পিডিএফ বনায় যদি মোর এই জিমেইলত পঠাই দিব পারে তেনহলে হয়তো বহুত ছাত্রছাত্রী অল্প সুবিধা হব। তো আশা করছো আপনাদের যখন পারে নিশ্চয় পঠিয়াব বলে আশা রাখিল। তো বন্ধু বান্ধবসকল, বাকি যে ইনফরমেশন আসবলগী আছে এইখানে তো মই শেয়ার করিয়া থাকিম, ভিডিওবর সদায় চাই থাকিব। তো পুনৰ আকৌ কৈ দিছোঁ, কিছুমান কলেজত অনলাইনৰ ফৰ্ম পাব, কিছুমান কলেজত অফলাইনত দি থকা হৈছে। তো এইটো আপোনালোকে নিজে ডিচাইড কৰিব লাগিব যে ক'ৰ পৰা আপোনালোকে কেনেকৈ কালেক্ট কৰিব। তো এইটো আপোনালোকে তাৰে পৰা যোগাযোগ কৰিব, খবৰ লৈহে আপোনালোকে তাৰে পৰা কালেক্ট কৰিব লাগিব। তো বন্ধু বান্ধৱসকল, এইখিনি আছিল আজিৰ আলোচ্য বিষয়। যদি ভিডিঅ'টো ভাল লাগিছে বা হেল্পফুল হৈছে তেনেহ'লে নিশ্চয় লাইক কৰিব, আৰু যিসকল চেনেলটো নতুন কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। তো বন্ধু বান্ধৱসকল, এতিয়ালৈ বিদায় লৈছোঁ, ধন্যবাদ।